हेलो गाइस वेलकम टू वीडियो चैनल टेक्निक लगाले বন্ধু আজি ভিডিওটো বহুতই গুৰুত্বপূৰ্ণ ইনফৰমেশন হ'ব লাগে যে বন্ধু যিসকলে পেট 2021 মানে পলিটেকনিক এডমিশন টেষ্ট 2021 দিছে তেওঁলোকৰ বাবে বহুতেই গুৰুত্বপূৰ্ণ ইনফৰমেশন হ'ব লাগে আছে সো বন্ধু তোমালোকে নিশ্চয়কৈ গম পাইছা যে পেট 2021 ৰ যিসকলে এক্সাম দিছিলে এটো ৰিজাল্ট আসলতে 1 সেপ্টেম্বৰত আসলতে ডিক্লেয়াৰ কৰা হৈছে তোমালোকে যদি এতিয়াও চেক কৰা নাই ৰিজাল্ট তেনেহলে ইতিমধ্যে যেটো আমাৰ DTE ASSAM ওয়েবসাইট যেটো আছে তাতে তোমালোকে ভিজিট কৰা তাতে ভিজিট কৰি তোমালোকে ৰিজাল্টটো চেক কৰি লোৱা তো আজি ভিডিওটোত আলোচনা কৰিম আসলে যিসকলে ৰিজাল্ট চাইছা বা এতিয়া পলিটেকনিক পঢ়িম বুলি ভাবি আছা তেওঁলোকৰ বাবে বহুতেই গুৰুত্বপূৰ্ণ ইনফৰমেশন সো এতিয়া কথা হৈছে এডমিশন কেনেকৈ ল'ব আৰু কলেজ ব্ৰাঞ্চ বা ইনষ্টিটিউট কেনেকৈ সিলেক্ট কৰিব আৰু প্ৰসেসটো কেনেকুৱা এই সম্পৰ্কে আজি অফিচিয়ালি নোটিস আইছে এই নোটিস আপোনালোকক দেখুৱাম আৰু আপোনালোকক ইনফৰমেশনটো দিম আসলে কেনেকৈ এডমিশন কৰিব বা কাউন্সেলিং যেটো কয় আসলে বেছিভাগে কাউন্সেলিং মানে বুজি নাপায় তো কাউন্সেলিং মানে হল আসলে এটা প্ৰসেসিং তো ইয়াতে প্ৰথমতে আপোনাৰ নামটো লোৱা হ'ব তাতে আপোনালোকৰ মাৰ্ক ওয়াইজ আপুনি কলেজটো বা আপুনি কোনটো ব্ৰাঞ্চ ল'ব সেই কলেজটো আপুনি নিজে সিলেক্ট কৰিব পাৰিব তো আপোনালোকে এই ভিডিওটো বহুতেই গুৰুত্বপূৰ্ণ ইনফৰমেশন আপোনালোকে ভালদৰে চাব তো যিসকলে পলিটেকনিক দিছে এক্সামিনেশন দিছে তেওঁলোকৰ বাবে বহুতেই গুৰুত্বপূৰ্ণ ইনফৰমেশন সো বন্ধুসকল ইয়াতে নোটিসটো প্ৰথমতে আপোনালোকক জনাইছো কিহৰ নোটিস আসলে ইটো আসলে আমাৰ কাউন্সেলিং কেতিয়া হ'ব যেটো এডমিশনৰ কাৰণে আসলে প্ৰসেসিং ফার্স্ট সিস্টেম মানে আপুনি কলেজটো প্ৰথমতে সিলেক্ট কৰিব লাগিব এই কলেজ সিলেকশন মানে কলেজ সিলেকশন আপুনি মেৰিট ওয়াইজ হয় তো আপোনাৰ যিমান মাৰ্ক পাইছে এতিয়া কোনটো কলেজত সিট পায় এটা এটা বহুত ডাঙৰ টেনশন তো আপোনালোকৰ আজি ভিডিওটোৰ মাধ্যমে আপোনালোকে গম পাব তো ভিডিওটো চাই থাকক সক ইয়াতে অফিচিয়ালি এইটো নোটিস হয় আপোনাৰ 1 তাৰিখে দিয়া হৈছে 1 সেপ্টেম্বৰত আপোনালোকক আজি 2 তাৰিখে দেখুৱাই আছো আপোনালোকক 2 তাৰিখে ভিডিও ৰেকৰ্ড কৰি আছো 1 সেপ্টেম্বৰত নোটিসটো আহিছে তো ইয়াতে আপোনালোকে চাব আছে গভৰ্নমেন্ট অফ আসাম ডাইৰেক্টৰেট অফ টেকনিক্যাল এডুকেশন আসাম ঠিক আছে কাইলিপাৰা গুৱাহাটী পিন নম্বৰ 781017 ৰ পৰা আহিছে ডাইৰেক্ট অফিচিয়েল তো ইয়াতে লিখা আছে অনলাইন কাউন্সেলিং ফৰ এডমিশন ইনটু ডিপ্লোমা কোর্স ঠিক আছে এটো আসলে অনলাইন কাউন্সেলিংৰ ইটো নোটিস তো ইয়াতে লিখা আছে ফৰ পাৰ্টিসিপেটিং ইন দ্য অনলাইন কাউন্সেলিং প্ৰসেস ফৰ provisional admission into the 1st September diploma course of State Polytechnic and Assam Energy Institute Shivsagar based on the Polytechnic admission test PET 2021 the aspiring eligible candidates having PET 2021 score must upload their required document as mentioned in the information yate likha ase brochure PET 2021 by clicking on the PET 2021 online counseling link which will be made available at dt.assam.gov.in from 6 September 2021 to 15 September 2021 সো বন্ধুসকল ইয়াতে কি কৈছে আসলে আমাৰ যেটো কাউন্সেলিং প্ৰসেস যেটো আমাৰ পলিটেকনিকৰ কথাই কৈছে পলিটেকনিকৰ যেটো পেট 2021 যি কৰি দিছে তেওঁলোক ষ্টুডেন্টৰ কাৰণে যেটো কাউন্সেলিং কলেজ সিলেকশনৰ যেটো কাউন্সেলিং সেই কাউন্সেলিংটো যেটো পেন্ডেমিক সিচুৱেচন যোৱা বছৰ অনলাইন হৈছে তাৰ আগত অফলাইন হৈছিল গুৱাহাটী যেটো আসাম ইঞ্জিনিয়াৰিং ইনষ্টিটিউট যেটো তাতে হৈছিল তো এইবাৰো যোৱাবাৰৰ দৰেও আসলে অনলাইনে হ'ব তো অনলাইন প্ৰসেসিংটো কেনেকুৱা কাউন্সেলিংৰ আপোনালোকক কৈছো ইয়াতে কোৱা মতে 6 সেপ্টেম্বৰৰ পৰা 15 সেপ্টেম্বৰৰ ভিতৰত মানে এটা লিংক জেনাৰেট কৰিব dt.assam.gov. যত আপুনি ইতিমধ্যে ৰিজাল্টটো চেক কৰিছে ঠিক আছে তাতে আপোনালোকে 6 সেপ্টেম্বৰৰ পৰা এটা লিংক পাই যাব সেই লিংকত গৈ আপোনালোকে কি কৰিব লাগিব অতি সোনকালে সকলোৱে কি কৰিব লাগিব তাতে ডকুমেন্ট আপলোড কৰিব ক'ব ধৰি লওক আপোনাৰ মাৰ্কশিট বা আপোনাৰ কাষ্ট সাৰ্টিফিকেট PRC এনেকুৱা ধৰণৰ বহুত ডকুমেন্ট খুজিব যত ভেৰিফিকেশনৰ কাৰণে বহুতই ইম্পৰ্টেন্ট PRC টো যদি এতিয়াও আপুনি বনোৱা নাই সো বন্ধুসকল তোমালোকক কৈছো এতিয়াই তো তোমালোকে PRC টো এতিয়াই বনাই লোৱা PRC নহলে কিন্তু কাউন্সেলিং কৰিব নোৱাৰিবা আৰু এডমিশন ল'ব নোৱাৰিবা যদি PRC টো হাতত নপোৱা যদি PRC টো অনলাইন কৰাৰ পিছত যেটো ৰিসিভ পোৱা সেই ৰিসিভটো হলেও হৈ যাব কোনো টেনশন নাই যিসকলে ভাবি আছে যে মোৰ PRC হোৱা নাই তো তেওঁলোকৰ মই কৈছো যে PRC টো হাতত নহলেও হ'ব এডমিশন হোৱালৈকে তোমালোকে PRC টো যেটো অনলাইন এপ্লিকেশনটো হলে হৈ যাব এপ্লিকেশনৰ ফৰ্মটো হলেও হৈ যাব তো বন্ধুসকল বুজি পালে যে আমাৰ যেটো 2021 ৰ পেট কাউন্সেলিংৰ ডেট ডিক্লেয়াৰ কৰি দিয়া হৈছে 6 সেপ্টেম্বৰৰ পৰা
ঠিক আছে দ্য ফাৰ্ষ্ট ৰাউণ্ড অফ চিট এলটমেণ্ট উইল বি ডিক্লেয়াৰ্ড অন 18 ছেপ্টেম্বৰ তো 6 ছেপ্টেম্বৰ 15 ছেপ্টেম্বৰলৈকে তো কাউন্সিলিং হ'ব এতিয়া কোনে কোনে চিট পাব সকলোৱেতো চিট নাপায় যেতিয়া এপ্লাই কৰিব যে মই কলেজত ল'ম বা সিটো কলেজত ল'ম এপ্লাইহে কৰিব তোমালোকে আচলতে যদি বুজি পোৱা নাই একবাৰ কৈছোঁ চ' কাউন্সিলিঙত তোমালোকৰ তাতে লিংক যেতিয়া দিব 6 ছেপ্টেম্বৰৰ পৰা এইটো ৱেবছাইটত তাতে লিখাই থাকিব এটা ফৰ্ম থাকিব তুমি কোনটো ইনষ্টিটিউটত ল'বা তো বেচিকেলি দুটা চিলেকশ্যন কৰা যায় যে মোৰ মতে যিটো কলেজত ল'ম সেইটো কলেজত ল'ব পাৰিবা বা অপশ্যনেল এটা ৰাখিব পাৰিবা তো তোমালোকে চিট ৱাইজ চাবা তোমাৰ মাৰ্ক ৱাইজ আৰু চিট চাই কেনে তোমাৰ কলেজটো চিলেকশ্যন কৰিবা তো তাৰপিছত তোমালোকে কি কৰিবা যেতিয়া এপ্লাই কৰিবা সকলোবোৰ ডকুমেণ্ট যিবোৰ খুজিব PRC খুজিব তোমালোকৰ মাৰ্কশ্বিট খুজিব সকলোবোৰ খোজাৰ পিছত যেতিয়া ছাবমিট কৰিবা ছাবমিট কৰাৰ পিছত তোমাৰ ৰিপ্লাইটো আহিব 18 ছেপ্টেম্বৰ সকলোৰ যে তুমি চিট পালানে নাই যদি নোপোৱা কোনো টেনশ্যন নাই এইটো ফাৰ্ষ্ট কাউন্সিলিং ইতিমধ্যে 4টালৈকে কাউন্সিলিং হৈ থাকে তোমালোকে যিসকলে কম নম্বৰ পাইছা তোমালোকে হতাশ নহবা তোমালোকে চিন্তা নকৰিবা ফাৰ্ষ্ট কাউন্সিলিঙৰ পিছতো ছেকেণ্ড কাউন্সিলিং থাৰ্ড কাউন্সিলিং হৈ যায় তো যদিও ফাৰ্ষ্ট কাউন্সিলিঙত তুমি নোপোৱা ছেকেণ্ড কাউন্সিলিঙত তুমি আকৌ চেষ্টা কৰিব পাৰিবা চ' ইয়াতে বন্ধু বান্ধৱীসকল সকলোবোৰ দিয়া আছে তো ইয়াতে লিখা আছে কি কি ডকুমেণ্ট লাগিব ঠিক আছে ফৰ ফাৰ্ডাৰ ডিটেইলছ ৰিগাৰ্ডিং দ্য এডুকেশ্যনেল কোৱালিফিকেশ্যন ডেট কোৱালিফিকেশ্যন মানে যিটো পাছ কৰিছে HSLC হ'ব পাৰে HS হাই ছেকেণ্ডেৰী হ'ব পাৰে ডেট অফ বাৰ্থ ঠিক আছে এইবোৰ সকলোবোৰ লাগিব ইয়াতে লিখা আছে তো তাৰপিছত লিখা আছে দ্য ডিটেইলছ অফ দ্য শিডিউল ফৰ এলটমেণ্ট অফ চিট ছাবমিশ্যন অফ acceptance letter by candidate and parents will be notified in the DTE website তো এইটো আচলতে এটা হেৰি গাৰ্জেনৰ তৰফৰ পৰা এটা যিটো এটা চাৰ্টিফিকেট বুলি কয় পাৰমিশ্যন সেইটো দিব লাগিব কেণ্ডিডেট আৰ ৰিকুৱাৰ্ড টু ভিজিট দ্য ৱেবছাইট তোমালোকে DTE ৱেবছাইটত এইটো চাৰ্টিফিকেটটো পাই যাবা এই চাৰ্টিফিকেটটো তোমালোকে ডাউনলোড কৰি গাৰ্জেনৰ ছিগনেচাৰটো ল'ব লাগিব এইটোৱে আৰু বেছি কাম নহয় তোমালোকে ইয়াতে চাব পাৰিছে ইয়াতে তোমালোকে চাব পাৰিছা আমাৰ 6 ছেপ্টেম্বৰৰ পৰা 15 ছেপ্টেম্বৰত 2021 চনৰ যিটো পেড কাউন্সিলিং যিটো পলিটেকনিক এডমিশ্যন টেষ্টৰ আচলতে কাউন্সিলিং আছামৰ সেইটো আৰম্ভ হ'ব অনলাইন মাধ্যমত এইবাৰো তো বন্ধু বান্ধৱীসকল ভিডিঅ'টো আশা কৰিলে বুজি পালা তো ভিডিঅ'টো যদি ভাল লাগিছে লাইক কৰিবা শ্বেয়াৰ কৰিবা তো আজি ভিডিঅ'টো ইমানখিনিয়ে তো তোমালোকে যদি দৈনন্দিন পলিটেকনিক সম্পৰ্কে ভিডিঅ' চাব বিচাৰা তেনেহ'লে চেনেলটো এতিয়াই ছাবস্ক্ৰাইব কৰি থকা মই পলিটেকনিক সম্পৰ্কীয় বহুতো ইনফৰমেশ্যন ভিডিঅ' মই লৈ আহোঁ তো তোমালোকে সোনকালে পোৱাৰ বাবে চেনেলটো ছাবস্ক্ৰাইব কৰি থোৱা চেনেলটো ছাবস্ক্ৰাইব কৰাৰ লগতে চেনেলটো যিটো ছাবস্ক্ৰাইব আছে ছাবস্ক্ৰাইব বটনৰ কাষতে থকা বেল আইকন বটনটো ক্লিক কৰি থোৱা যাতে মই ভিডিঅ' দিয়াৰ লগে লগে তোমালোকে গম পাবা মই ভিডিঅ' দিছোঁ তোমালোকে চাব পাৰিবা তো নেক্সট মই এটা ভিডিঅ' লৈ আহিছোঁ যে বহুতেই কম মাৰ্ক পাই আছে পোৱাৰ বাবে বহুতো হতাশ হৈছে মই চিট পাম নে নাই তেওঁলোকৰ বাবে বহুতো এটা প্ৰচেছ আছে খুব সুন্দৰভাৱে প্ৰচেছ আছে যে কেনেকৈ ফৰ্মটো ফিল আপ কৰিব লাগিব কাউন্সিলিঙৰ সেই সম্পৰ্কে মই নেক্সট ভিডিঅ'টো লৈ আহিম তোমালোকে ছাবস্ক্ৰাইব কৰিবা যিসকলে কম মাৰ্ক পাইছা 37 35 33 পাইছা তেওঁলোক জেনেৰেলৰ কথা কৈছোঁ যিহেতু SC ST কাষ্ট থকা সকলৰ বাবে অলপ বেলেগ কথা তেওঁলোকৰ কাষ্ট ৱাইজ তেওঁলোকৰ পাই যায় সোনকালে তো জেনেৰেল সকলৰ বাবে বহুতেই এটা টেনশ্যন হৈ যায় যে মই চিট পাম নে নাই হতাশ হৈ যায় তো তোমালোকক কৈছোঁ মই এই ভিডিঅ'টোৰ মাধ্যমেৰে তো মই নেক্সট ভিডিঅ' লৈ আহিম সেই ভিডিঅ'ত মই তোমালোকক ডিটেইলছবোৰ জনাই দিম কেনেকৈ ফৰ্মটো ফিল আপ কৰিব লাগিব আৰু কেনেকৈ আচলতে ফিল আপ কৰাৰ পিছত তোমালোকে সোনকালে চিয়'ৰ পাই যাব পলিটেকনিক চান্স তোমালোকে চেনেলটো ছাবস্ক্ৰাইব কৰি থোৱা তো আজিৰ ভিডিঅ'টো ইমানখিনিয়ে থেংক ইউ ছ' মাছ ভিডিঅ'টো চোৱাৰ বাবে বাই বাই